আপুনি ইয়ার পৰা যাওক বুঝে মোৰ কিন্তু খং উঠিবলৈ হলে আপোনাৰ দিগদাৰ আছে তাৰ মানে কি তই মোক দম দিছা হা এই ব্ৰহ্মণী হয় ব্ৰহ্মণী এই ব্ৰহ্মণীয়ে কাৰো দম সহ্য কৰা মানুহ নহয় কাকুতি ঐ কাকুতি ইমি কা কি মানুহ ভাড়াঘৰত দেখিছা পাঁচটকীয়া চাহ কাপ খাবলৈ মাতি থৈ গ'ল এই ভাত এসাঁজ খাবলৈ মতা হলে কি ক্ষতিটো আছিলে মই যিখিনিহে লেবেল দিলো তাৰ এপত যদি মোৰ ওচৰত থাকিলেহেঁতেন হেৰি আপুনি বলিয়া হৈছে নেকি মানুহে আকৌ সেইখনতে মই কিবা কৰা বুলি ভাবিব যি কৰে কৰক কিন্তু মই এখন দিব নোৱাৰো এইখনে আটাইতকৈ মোৰ চাইজৰ বাকীবোৰ সব টনা জোৰাকেহে মিলাব লাগে আৰু আপোনাক যদি ইমানে দৰকাৰ হৈছে কিনি আলগে এখন কথাটো বুজিবলৈ চেষ্টা কৰাচোন মাহত দুটা দিনহে তাকো এটা দিন অন্য কিবা কাৰণত বন্ধ থাকিলেতো বাচিয়ে গ'লো কিনি মিছাই পইচাবিলাক কিয় খৰচ কৰোঁ হেৰা দিয়া না পিন্ধিমহে অন্য একো নকৰোঁ নহয় অহো এই মানুহটোৰ কি হৈছে বাৰু নিদিওঁ বুলি কৈছোঁ নহয় মই এইখন নিদিওঁ দৰকাৰ হ'লে বেলেগ চাদৰ লওক আৰু একো উপায় নাপালে মেখেলা লওক আচ্ছা কি কথা কোৱাহে তাৰমানে তুমি মোক মেখেলা চাদৰ পিন্ধি যাবলৈ ক'লা অঁ কৈছোঁ আপুনি বেয়া পাব নালাগে তাৰমানে কথাটো কি হ'ল জানে নাই যেনে আমাৰ যে মাহী মাহীয়ে এইখন বিছনা চাদৰ কৰিবলৈ আনিছিল তেতিয়া মই তাতে আছিলোঁ মাহীয়ে ক'লে এইখন ইমান ডাঙৰ তয়ে লৈ যা তাৰপিছত মই গাত দি দিলোঁ একেবাৰে জোৰে জোখাৰে হৈ গ'ল তাৰ পাছতে মাহী আৰু মহাৰ ডিভৰ্চ হ'ল মাহী মাহী মানে মই কাৰ কথা কৈছোঁ আপুনি গম পাইছে নাই মই জানো নহয় এই যে অ' এন জি চিত চাকৰি কৰা অনা অসমীয়া এজনৰ লগত যে পিছত গুচি গ'ল তেওঁৰ কথা কৈছোঁ অঁ আচ্ছা তুমি মাহীৰ স্মৃতি যুগমীয়া কৰাৰ কথা চিন্তা কৰিছা কিন্তু মোৰ যে মহা বিপদ হৈছে সেইটো হ'লে তোমাৰ খবৰ নাই তোমালোক বিবাহিতা মহিলাবিলাকে বিয়াৰ পিছৰে পৰা কিয় জানো মহা মাহী পেহা পেহী এইবিলাকৰ লগত লাগি থাকা সিফালে ঘৰত যে মতা মানুহটোৰ বিপদ হয় সেইটো তোমালোকে চিন্তা নকৰা শুনা এইখন যদি তুমি মোক নিদিয়া তেনেহ'লে মই এটা কঠোৰ সিদ্ধান্ত ল'বলৈ বাধ্য হ'ম হেৰা ঘৰৰ ভিতৰত এইখনে আটাইতকৈ ডাঙৰ দীঘল কাপোৰ মোৰ ধুতি হ'ব তোমাৰ চাদৰ হ'ব এটা শনিবাৰ কোনোমতে ঠিক হ'ল ৰহ এইখন যদি মই পিন্ধো মই আকৌ মাইকী মানুহ হৈ যাম নেকি অ' মাই গড হৈ যাব পাৰোঁ ভাই দাদা ঐ দাদা এতিয়াহে ভাল লাগিছে তোক অলপ বেছি হোৱা নাই নে দেউতা হেই ক'ত বেছি হৈছে চব ঠিক আছে এইযোৰ হয়তো পৰম্পৰাগত সাজ বুলি ক'লে এইযোৰ হয় ঐ চৰকাৰে এটা কিন্তু ভাল ডিচিশ্যন লৈছে দেই ৱৰ্কশ্বপত এইবোৰ ড্ৰেছ পিন্ধি যাব পাৰে নেকি হাতুৰি বটালি লৈ ৱৰ্কশ্বপত কাম কৰি থাকিলে এইবোৰ ড্ৰেছ হৈ থাকিব পাৰিব লাগিব ঐ দিবাকৰ এইযোৰ পোচাকে তোৰ মনত জাতীয়তাবাদৰ ভেটি প্ৰতিষ্ঠা কৰিব কাম কি কৰিছ সেইটো ডাঙৰ কথা নহয় নহয় কিন্তু এনেকুৱা পোচাকে কাম কৰা মানুহৰ মাজত সমতাৰ সৃষ্টি কৰিব ইকুৱেলিটি ঐ ইংলেণ্ডৰ কথা তই জান নে নাই অঁ তাত চুইপাৰৰ কাম কৰা মানুহেও চুট্টাই পিন্ধিহে কাম কৰিবলৈ যায় অঁ ডাঙৰ অফিচাৰৰ যিটো ড্ৰেছ সাধাৰণ কৰ্মচাৰীৰো সেই একেটাই ড্ৰেছ অঁ জানো পাই কিবা কিবিহে লাগিছে দেখোন হেই এদিনৰ কাৰণেহে মোৰ মতেতো এইটো ৰূপ সদায় হ'ব লাগে অন্য এজনী বিয়া কৰিবলৈ ব্যৱস্থা কৰি দিছে নহয় অফিচলৈ এনেকুৱা ড্ৰেছ পিন্ধি যাবলৈ চৰকাৰে অৰ্ডাৰ দিছে অ চৰকাৰে অৰ্ডাৰ এইবোৰ কেতিয়াও শুনাও নাই চিও কৰা নাই
মোক অকৰা বুলি ভাবিছে। ভিলেজ হ'ব পাৰো, অকৰা ন। এইবোৰ সব ফাদাৰৰ প্লান। হেৰা আই চে, যদি এইবোৰ কৰিবলৈ হয় নহয় মোতকৈ বেড আৰু একো নহ'ব। গাঁৱলীয়া বুলি ক'লে বেয়া পায়। ঐ দিবাকৰ, দেখিছ এডুকেটেড নোহোৱাৰ কাৰণে কেনেকুৱা বিহেভ কৰিছে দেখিছ? মই কোনো চে নুশুনো। খোলা বুলি কৈছিলো নহয় খোলা। মই তোমাক বিয়া কৰাবলৈ নিদিওঁ। চাওঁ চাওঁ খোলা খোলা বুলি কৈছিলো নহয়, বেয়া হৈ যাব। খোলা, বুজি নোপোৱা নেকি? ঐ দিবাকৰ, হয় তই কৈ দে যে শহুৰেকৰ আগত বোৱাৰীয়েকে এনেকুৱা আচৰণ কৰাটো আমাৰ ছ'চাইটিৰ কাষ্টম নহয়। অঁ, এজনী থাকোঁতেই অন্য এজনী মেৰিজ কৰা সেইটো নহয় জানো? বিয়া কৰাবলৈ নেযাওঁ, শনিবাৰে এনেকুৱা পোচাক পিন্ধি অফিচলৈ যাব লাগে। চৰকাৰে কৈছে পৰম্পৰাগত পোচাকত, আৰু দেউতাই এইযোৰকে ঠিক কৰি দিছে। আৰু এজনী থকাৰ পিছত আন এজনী বিয়া কৰিবলৈ মই বলিয়া নেকি? ন ন ন ন ন, আই কিন্তু বিশ্বাস নকৰোঁ। কিবা কৰোঁ? বিশ্বাস যদি নকৰে তেনেহ'লে তোৰ লগতে অফিচলৈ লৈ যা, বিশ্বাস কৰিব চাগে। ডিছগাষ্টিং আৰু দেই। হেৰা, তোমাৰ এই গাঁৱলীয়া কাৰবাৰবোৰ দেখি দেউতাই তোমাক গাঁৱলীয়া বুলি কিয় নক'ব? আৰু ক'লেও তুমি বেয়া পাই লাভ নাই। মই আহোঁ। এনেকৈয়ে অফিচলৈ গ? নাই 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 নাই, আই বিচাৰিবই লাগিব। উৰহি ত্ৰীৰ ওৰটো হোৱাত আই উলিয়ামে। তেৰিকা, এই নেউলৰ দীপক বোলাটো বা কি কল্যাণ, সি কিবা এটা মেনেজ কৰি দিম বুলি কৈছিল, এতিয়াক লাগি তাত দেখা দেখি নাই। আজি প্ৰথম দিনাই যদি খেলি মেলি হয় নহয়, চাকৰিক লাগি মোক টানা আজলা হ'ব। আই কি কল্য তাৰ এতিয়াক লাগি দেখা দেখি নাই। মেনেজ হৈ গ'ল, আপুনিহে মোক পাত্তা নিদিয়ে। মই কিমান মাথা মাৰি মেনেজ কৰি আনিছো। কি মেনেজ কৰিলে আগতে তাকে কওঁ, সেইটো চাওক। হাও, এখন দুখন লুঙি এই আমাৰ সেই কণী বিক্ৰী কৰিব তাত তাপা আনিলি নেকি? চাচোন চা তাৰ গামছাৰ সজা, এখন কেনেধৰণৰ গামছা হয়? আৰে এইটোৱেতো ট্ৰেডিশ্যনেল ড্ৰেছ। ঐ, লুঙি আৰু গামছা আমাৰ কেইটা পাই ট্ৰেডিশ্যনেল ড্ৰেছ হ'লা কাই? কি কথা কয় এল দিদা, মই চবকে সুধি আহিছো, চবেই কৈছে বৰ্তমান এইযোৰে ট্ৰেডিশ্যনেল ড্ৰেছ। তাৰ মানে তই মোক চাকৰি পাই খেদিব খুজিছা? লুঙি পিন্ধি গেলি মই একেদিনে চাকৰি পাই খেদিব? খেদা নাখাই অ, মই বহুত জনা জনা মানুহক সুধি আনিছো। আমাৰ যে ৰিটায়াৰ্ড প্ৰিন্সিপাল ছাৰ, এই যে অসমীয়া ভাল লিখা ফুকন ছাৰ, তেওঁ কৈছে এতিয়া অসমৰ আটাইতকৈ জনপ্ৰিয় ট্ৰেডিশ্যনেল ড্ৰেছ এইযোৰ। আপুনি এই ধুবুৰী, বৰপেটা, নগাঁও, মংগলদৈ এইবিলাকলৈ যাওক না। তাৰমানে মই এইযোৰ পিন্ধি যাব পাৰিম? 100% পাৰিব, কোনেও ধৰিব নোৱাৰিব এল দিদা। চাই থাকক, আজিৰ পৰা 30 বছৰৰ পিছত আমাৰ সকলোৰে গাত এইযোৰ দিছেই থাকিব, বিশ্বাস কৰক। তই কৈছা যেতিয়া পিন্ধিম দে, নলিটো আৰু পৰম্পৰা ড্ৰেছ ক'ত পাম? হে পিন্ধক পিন্ধক। ৰ, কিবাকে প্ৰথম শনিবাৰটো চলি গ'লেই হয় মই বাছো। অঁ ঐ এল দিদা, এইযোৰ কিন্তু আকৌ ঘূৰাই দিব লাগিব, মানে মই যিটোৰ পৰা আনিছোঁ এইযোৰ নহ'লে সি আকৌ হাজিৰা কৰিবলৈ যাব নোৱাৰিব। দে হ'ব দে, দিম দে, ঘূৰাই দিম দে। অঁ পিন্ধক, লুংগি আৰু গামোচাই কিন্তু আপোনাক বেছ ভাল লাগিব দেই, পিন্ধক পিন্ধক। বাহ, বৰ ধুনীয়া লাগিছে হে। ভাল লাগিছে না? বঢ়িয়া। না তই তামচা কৈছে? কিয় তামচা কৰিম, ধুনীয়া লাগিছে, এখন লৈ লওক। বঢ়িয়া লাগিছে, ঠিক আছে যাব অফিচলৈ দেই, বঢ়িয়া লাগিছে। কিবা কেম্বা কেম্বা লাগছে, কেনেহেন দেখা হ'ব দেখোন। নাই হ'ব দে, কিবাকে যে পাইছোঁ ভাই এইটো, চলাই দিওঁ কিবাকে, ৰহ ড্ৰেছ কৰি লওঁ। হেৰা পানী গিলাচ আনা, দেৰি হ'ব। বিহুটো গ'লহে, ধুতি পাঞ্জাবী পিন্ধি আকৌ কোন ঘৰলৈ যায়? ৰ'বা হে, আজি পিন্ধাৰ আকৌ সুবিধা পাইছো। তাৰমানে ক'ৰবাত নাম গোৱা আছে নেকি? নাম গোৱা নহয়, অফিচলৈ যাওঁ। অফিচলৈ এনেকৈ? হেই কথাটো কি? একো কথা নাই, আজি শনিবাৰে এনেকৈ পিন্ধি যাবলৈ চৰকাৰে অৰ্ডাৰ দিছে, পৰম্পৰাগত। হেই, আজিলৈকেতো আপুনি কেতিয়াও এনেকৈ যোৱা নাই, আজি আকৌ অফিচলৈ এনেকৈ যাব ওলাইছে যে। অন্য দিনা নগ'লেও আজি যাবই লাগিব, নহ'লে ওচৰৰ মানুহে গমেই নাপায় মই যে অফিচত চাকৰি কৰোঁ। আজি অন্ততঃ এনেকৈ পিন্ধি গ'লে ওচৰৰ মানুহে গম পাব মই যে চাকৰি কৰোঁ। হেই, পাছে এনেকৈ অফিচলৈ গৈ কি কৰিব? কৰিবলৈ আৰু কিটো আছে, কাম থকাবোৰে কাম কৰিব, কাম নথকাবোৰে আড্ডা মাৰিব। মাইকী মানুহবোৰক কিন্তু চাবলৈ ভাল লাগিব।
চুইজাৰ টপ জিন্স এইবোৰ এৰি মেখেলা চাদৰ পিন্ধিব ইজনীয়ে সিজনীৰ ওপৰত পিন্ধিবলৈ চাব ক'ৰ কাপোৰ কি কাপোৰ কিমান দাম গুণা দিয়া হয় নে নহয় কিমান পিয়ৰ এইবোৰ লেকচাৰ মাৰি আজি শনিবাৰটোৱে নহয় পিছৰ সপ্তাহটোও পাৰ কৰি দিব সেই নহয় মোক বাৰু বুঢ়া বুঢ়া লাগিছে নেকি এ নাই নাই বেছ ভাল লাগিছে হেই এটা কাম কৰিব নহ'লে আজিৰ পৰা সদায় এনেকে পিন্ধি যাব মস্ত বুহা বুহা লাগিছে ধুতিখন পিন্ধা পিছত যদি চেলেংখন লয় আৰু বুঢ়া বুঢ়া লাগিব যেন গাঁৱৰ গাঁও বুঢ়াহে ভালেই হৈছে নহ'লে সেই মাইকী মানুহবোৰে এখেতক চালেহেঁতেন এতিয়া অন্ততঃ চাব নোৱাৰে আৰু এই মতা মানুহবোৰে জিন্স পেণ্ট পিন্ধি যেনেকেহে অফিচলৈ যায় অ' সিহঁতৰ যে বয়স হৈছে গমেই নাপায় যিদিনাখন ৰিটায়াৰমেণ্ট হয় সিদিনাহে গম পায় এখেতে বা বিচাৰি পালেনে নাই অ' হেই পালেনে হে ভগৱান ভাবিয়ে ভয় লাগিছে কি যে হব ইটো কুলিতা পুলিচ হয় না নহয় ঐ ও হয়েছুন ইটো কুলিতা পুলিচে হয় হয় কে দুরুপা ভালকে দেখা নাই নেকি হয় তো এনেকা ড্রেস পিন্ধিলে তো কাই চিনি পাবো ঐ দে তেরি এই পরম্পরাগত ড্রেস আজি শনিবার নহয় ভাড়াঘর আগবহাইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া গর্মি কোকারো সিম্ফনি লিভার আপনার লিভারক সদাই দেখা করে রাখে ফেসমল হিমালয় স্পার্কলিং হোয়াইট ফ্রেশ জেল ফি ওয়াশ ক্যান্ডিড ডাস্টিং পাউডার গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশের হইতে অন্নপূর্ণা ঘি ইজ গুড হরলিক্স মেগি টু মিনিট নুডলস নিহা জেসমিন এয়ারটেল দ্য স্মার্টফোন নেটওয়ার্ক হকিন্স প্রেসার কুকার আর সেভেন আপ হাম তো হে লাইক দিস অফিচলৈ যাওঁ নে নাযাওঁ ধুতিখন পিন্ধি নিজকে অদত লাগিছে ধুতিখন পিন্ধি চিটি বাছত যাওঁ হয় কোনোবাই যদি ধুতিখনৰ মেইন দৰ্জাখন টান মানি খুলি দিয়ে তেতিয়া কি হ'ব হে ভগৱান ভাবিয়ে ভয় লাগিছে কি যে হ'ব কি ড্ৰেছ কাকতি বয়া দেখা আছে নেকি তলত লুঙি ওপৰত পুলিচৰ চোলা আৰু এখন লেতেৰা কাপোৰ কিয়া পৰম্পৰাগত ড্ৰেছ পিন্ধা দিছি নহয় মোৰতো ধুতি নাই আৰু মই সেই পাঞ্জাৱী পিন্ধা নৰোহে এৰা ঠিকেই পৰম্পৰাগত ড্ৰেছহে পিন্ধিব কৈছে তাকেইতো ধূপকে ঠিক কৰি দিছে সি বোলে চবকে সুধছে এইযোৰে বোলে পৰম্পৰাগত ড্ৰেছ আৰে মই নহয় বুলি কোৱা নাই নহয় পৰম্পৰাগত পোচাক মানে যিকোনো পোচাকেই পিন্ধিব পাৰি এতিয়া ধৰ নাগালেণ্ডৰ পৰা যদি কোনোবাই লেংটি মাৰি আহে সেইটো পৰম্পৰাগত পোচাক তথাপিও কিবা ভয় ভয় লাগি আছে কোনোবা যদি ধৰে কোনেও নধৰে এই জাতীয় বোলা সংজ্ঞাটোৰ এতিয়ালৈকে কোনেও ডিচিশ্যন দিব পৰা নাই এই অসম তোৰ এই ড্ৰেছযোৰ কোনে ভুল ধৰিব আৰু এটা কথা যি ধৰণে চলিছে সীমাৰ সিফালৰ পৰা অহাবিলাকে যি ধৰণে চানি ধৰিছে কোনভাদিনা দেখিবি এইটোৱে জাতীয় পোচাক হৈ গ'ল আপুনি ঠিক কথা কৈছেহে তেতিয়াহ'লে মই যাব পাৰোঁ না আপুনি কলাক যেতিয়া মোৰ বহুত ভয় কমি গেলাহে মই ক'লো বুলিয়ে নহ'ব নহয় মইতো আৰু বুদ্ধিজীৱী নহয় তথাপিও ধৰিবলৈ যে কোনোবা ওলাব মোৰ কিন্তু সন্দেহ আছে অ'কে গাবা লাগা লাগালো আহোঁ দক হাতিঙা এনেকৈ এতিয়া যাওঁ কেনেকৈ বৰ দিগদাৰ হৈছে নহয় Right. কাম এটা কৰো
হিষ্টেরিকা মানুহগিলাখানে আনকি মোর দেখি বা কে চাই আছে মোর দে জোর ভাল লাগা নাই নাকি ই দুপকে মোক ফসালাক নাকি সবে তো মোক ঠিকই কৈছে এইজোর পরম্পরাগত ড্রেস ইটা মহা সমস্যাত পেলালাক নয় আসলতে মোক তামাম ভাল লাগছে সেইকাৰণে মোক চাইছি আৰু অলপ ভালকে ডিউটি কৰ ৰ ঐ এইটো কুলিতা পুলিচ হয় না নহয় ঐ অ হয় শুন এইটো কুলিতা পুলিচে হয় হয় কে দুৰূপা ভালকে দেখা নাই নেকি তই এনেকা ড্ৰেছ পিন্ধিলে তোক কাই চিনি পাব ঐ দে তেৰি এই পৰম্পৰাগত ড্ৰেছ আজি শনিবাৰ নহয় অ আমার ব্রহ্ময় ড্রেস পিনি গিছি নহয় ছুটাই মারি গিছি আর রবসন ছুটাই কি কিবা পরম্পরাগত ড্রেস নাকি কেন হব ওই ব্রহ্মর বাপুকে পিনিছিল তার বাপুকে পিনিছিল আর তার বাপুকেও পিনিছিল ইটু কি পরম্পরা নহয় নাকি জানো আর মই এখন ভালকে বুঝি যে না পাও বুঝছি না ব্রহ্মনি আচ্ছা আপনি কখন মুর এটু পরম্পরাগত ড্রেস হই না নয় ও তলর তো হইছি উপর তো হে হ নাই পুরো পাঞ্জাবি ছলা এটা পিনহিবা লাগিছিল তিতি হে পরম্পরা হল হয় কথাটো মো না ভাবা নহয় ব্রহ্মণী বাইদেউ কিন্তু পাঞ্জাবি চোলাটো পিন্ধলি কিবা সেই কণী বেপাৰী বুলি ভাবে নলি তোমাৰ সেই হাজিৰা কৰবে আহা মানুহ বুলি ঘৰত কাম কৰিব লৈ যায় নেকি অ কথাটো পিছে তই ঠিকে কৈছা আপুনি এটা কথা কচোন এই ড্ৰেছটো পিন্ধি মই আনকি হুচেল মাত থাকিলে কোনোবাই মোক সেই খুন্দে চুচৰাই লৈ নাচিব ঠিকে কৈছা দে তই এটা কাম কৰিবি তই সদায় এনেকা ড্ৰেছে পিন্ধি থাকিবি চাবি তোক পিন্ধা দেখা পালি বেলেগ পিন্ধিব খুজিব আর এনেকা পিন্ধংতে ইটো পরম্পরা হয়ে যাব মই যাং দে এতিয়া ভালে লাগছে দে বেয়া লাগা নাই বয়া লাগা নাই ড্রেসটো চাও রকম এবার মশলাটা দিবা লাগব আরে কি হে বড়া দেও ডিউটি উটি লাগাই কিনে আরে আপনাকে একদম গাহর গাঁও গুড়া যেন লাগছে হে আপনি মোক ইনসাল্ট করা নাই তো কি কথা কয় হে আজির দিনত কোনোবাই কারোবাক ইনসাল্ট করে কাকতিয়ে বা কি কৰিছে এবাৰ চাব পৰা হলে ভাল আছিল এ হ'ব আহিলে দেখা পামেই নহয় কাকতিয়েও চাগে ভাল প্ৰিপেৰেশ্যন কৰিছে মানুহটো চৌখিন নহয় যদিও এনেকৈ ওলাবলৈ পালে কিন্তু বৰ ভাল পাব অ অৰে কিহে বৰাদেউ ধুতি উটি লগাই কিনে অৰে আপোনাক একদম গাঁৱৰ গাঁও গুড়া যেন লাগিছে হে আপুনি মোক ইনচাল্ট কৰা নাইতো কি কথা কয় হে আজির দিনত কোনোবাই কারবাক ইনসাল করে কিন্তু আপনি এনে কই যে আপনার চাকরি যাওয়াটো কিন্তু খাতাং কিয় মোর চাকরি যাওয়াটো কিয় খাতাং সরকারে অর্ডার দিয়ার পিছতো আপনি এনে কই ওলাইছে আরে বড়া দেউ চিন্তা নকৰিব সব বস্তু মই বেগত ভরাই লৈ আনিছো ওয়া বেগত ভরাই লৈ আনিছো মানে কিয় অফিসলে না যায় যাম অফিসলে বুলি তো ওলাইছো তেনহলে ড্রেস পিন্ধে নাই কিয় আরে বড়া দেউ ফুটবল খেলুৱৈ সকলে জার্সি বুট এবিলা ঘরতে পিন্ধি যায় নেকি আৰু এই ভাওনাত ভাও লোৱা ভাওৰীয়া সকলে ঘৰতে ড্ৰেছ কৰি যায় নেকি নাযায় কিন্তু এইখনটো ভাওনা নহয় জানো ময়ো সেইটোকে কৈছো সেইকাৰণে ড্ৰেছযোৰ ইয়াতে ভৰাই লৈছো অফিচত গৈ পিন্ধিম অফিচত পিন্ধিব ইয়াত পিন্ধি নাযায় আজি মোৰ ধাৰণা হৈছে মোৰ যেন ক'ৰবাত মানহানি হ'ব মানহানি হেৰি কাকতি ড্ৰেছৰ লগত মানহানিৰ কিহৰ সম্পৰ্ক আছে হে আছে আছে সম্পৰ্ক বৰাদেউ সম্পৰ্ক আছে ধৰক মই ধুতি পিন্ধি চিটি বাছত গ'লো কোনোবা উজ্জাতৰ হাত দিয়ে দিলে ধুতিখন টান মাৰি মোৰ কি অৱস্থা হ'ব ভাবকচোন এনেও মই ধুতি ভালদৰে পিন্ধিবই নাজানো সেইখন ধুপাং পাং হ'লে মোৰ অৱস্থাটো আপুনি এবাৰ ভাবি চাওকটো আপোনাৰেই বাছত থকা মাইকী মানুহখিনিৰ কি অৱস্থা হ'ব এবাৰ ভাবি চাওকচোন ফূৰ্তি লাগিছে কমেডি হেৰি সেইকাৰণে মই ৰিস্ক লোৱা নাই এনেকে লৈ লৈছো আপোনাৰ কিন্তু এনেকুৱা হোৱাৰ চান্স আছে এৰাটো আপুনি ঠিকেই কৈছে আৰু কেনেবাকৈ যদি ফাৰ্ষ্ট পেপাৰ আউট হ'ব লাগিল আকৌ তাৰপিছত যদি ছেকেণ্ড পেপাৰ থাৰ্ড পেপাৰ আউট হ'ব লাগে মোৰ অৱস্থা কি হ'ব এবাৰ ভাবি চাওকচোন এটা কাম কৰক আপুনি আগবাঢ়ক মই আপুনি কৰাটোকে কৰোঁ যাওক সেইকাৰণে ময়ো ৰিস্ক লোৱা নাই ধুতিৰ ওপৰত মাৰিবৰ কাৰণে বেল্ট এডালো লৈছোঁ নাৰিকল ৰছী এডালো লৈছোঁ ৰাতিপুৱা শুই উঠি খুটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী
কাম করু বেসরকারি দেরি কই অফিস সুমাই খাও বসর গালি আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া গার্মি কোকারো সিম্ফনি লিভার আপোনাৰ লিভাৰক সদায় দেখা কৰি ৰাখে ফেসমল হিমালয়া স্পার্কলিং হোৱাইট ফ্রেজেল ফি ওয়াশ ক্যান্ডিড ডাস্টিং পাউডাৰ গুড নাইট এডভান্স একটিভ প্লাস সেভলনৰ সুৰক্ষা এতিয়া নতুন হ্যান্ড ওয়াশৰ হৈতে অন্নপূর্ণা ঘি ইজ গুড হরলিক্স মেগি টু মিনিট নুডলস নিহা জেসমিন এয়ারটেল দ্য স্মার্টফোন নেটওয়ার্ক হকিন্স প্রেসার কুকার আৰু সেভেন আপ হম তো হ্যাঁ লাইক দিস